আৰু এই মুহূৰ্তত জনাম যে মঙলদ পৰীক্ষা কেন্দ্ৰত আজি তীব্ৰ উত্তেজনাৰ সৃষ্টি হল উত্তৰ মঙলদ উচ্চ মাধ্যমিক বিদ্যালয়ত উত্তপ্ত পৰিস্থিতি এগৰাকী শিক্ষাৰ্থী প্ৰশ্নৰ উত্তৰ লিখি দিয়াক লৈ আৰম্ভ হল উত্তেজনা শিক্ষকৰ কন্যা হোৱাৰ বাবে উত্তৰ লিখি দিয়াৰ অভিযোগ উত্থাপন হৈছে আৰু তাৰ পিছতে যথেষ্ট প্ৰতিক্ৰিয়া সৃষ্টি হৈছে উত্তেজনাপূৰ্ণ হৈ পৰে পৰিস্থিতি মঙলদৰ ঘটনা মঙলদৰ পৰীক্ষা কেন্দ্ৰত উত্তেজনা উচ্চতৰ উত্তৰ মঙলদ উচ্চ মাধ্যমিক বিদ্যালয়ত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হল এইবাবে কিয়নো এগৰাকী শিক্ষাৰ্থীক প্ৰশ্নৰ উত্তৰ লিখি দিয়া হৈছিল আৰু এই শিক্ষাৰ্থীগৰাকীক প্ৰশ্নৰ উত্তৰ লিখি দিয়াৰ বাবে এই ধৰণৰ উত্তেজনা শিক্ষকৰ কন্যা হোৱাৰ বাবে উত্তৰ লিখি দিয়াৰ অভিযোগ নিশা বঙাইগাঁৱৰ মাছঘাট চাঞ্চলকৰ ঘটনা নাৰ্ছক আক্ৰমণ মেজিক চালকৰ গাড়ীখনৰ পৰা গতিয়াই দিলে নাৰ্ছগৰাকীক বঙাইগাঁও অসামৰিক চিকিৎসালয়ত নাৰ্ছক আক্ৰমণ কৰা হৈছে মেজিক চালকৰ আক্ৰমণত যথেষ্ট গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে নাৰ্ছগৰাকী নিশা মেজিকখনেৰে কৰ্তব্যলৈ আহিছিল নাৰ্ছগৰাকী নাৰ্ছগৰাকীয়ে চিঞৰ বাখৰ কৰাত গতিয়াই দিয়ে চালকে ক্ষমা কৰিব আৰু আহত নাৰ্ছগৰাকীক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে মূৰত আঘাত পাইছে নাৰ্ছগৰাকীয়ে ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্ত আছে অব্যাহত মানুহখিনিতে মোক ঢেকে দৰ্জাখন গুলি ঢেকে ফেলি দিল গাড়ীত কোনো নাছিল কালাৰটো ৰঙা ৰঙা নিচিনা অভয়া পৰিল লাল মাটিৰ পৰা এনেতো মূৰত এটা মাৰিছে আৰু পিছফালে এটা মাৰিছে মূৰত আৰু মুখত মানে চিল্লাৰ কাৰণে মুখত মাৰিছে ইফালে তিনিচুকীয়াৰ মাৰ্ঘেৰিটাত নিশা চাঞ্চলকৰ ঘটনা যুৱতীক চোকা অস্ত্ৰৰে ওপৰচুপৰি আক্ৰমণ প্ৰেমিকে কৰিলে ডিঙি আৰু মূৰত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত যুৱতীগৰাকী বাথৰুমলৈ যাওঁতে পিছফালৰ পৰা আক্ৰমণ কৰিছিল যুৱতীগৰাকীক নিশা প্ৰায় 11 বজাত এই ঘটনা সংঘটিত হৈছিল আৰু যুৱতীগৰাকীৰ ঘৰত খাপ পিটি ৰৈ আছিল প্ৰেমিকজন ড্ৰাগছ আসক্ত আছিল প্ৰেমিকজন বুলিও সন্দেহ কৰা হৈছে আৰু সংকটজনক অৱস্থাত যুৱতীগৰাকীক এম চি এইচলৈ লৈ যোৱা হয় আকাশ দত্ত নামৰ এই যুৱকজনে দাৰে খপিয়াইছে অতি নৃশংসতাৰ পৰিচয় দি এজন ড্ৰাগছ আসক্ত যুৱক আকাশ দত্ত আৰু ঘটনা সংঘটিত কৰিয়েই কিন্তু পলায়ন কৰিলে প্ৰেমিক আকাশ দত্তই সম্প্ৰতি অস্ত্ৰোপচাৰৰ বাবে নিয়া হৈছে যুৱতীগৰাকীক আৰু বৰ্তমানেও সংকটমুক্ত নহয় এক প্ৰকাৰ কবলৈ গলে জীৱন মৃত্যুৰে যুঁজি আছে এই যুৱতীগৰাকীয়ে এই বাথৰুম আহোঁতে বাছ কিন্তু মাৰিয়ে গতিকে সেইটো মোৰ থাকিলে লোক মাৰি আহিলে চাইছোঁ ছোৱালীটো পৰি আছে হেৰি কৰিছে তাত ধৰি মৰি লগে লগে কিহেৰে মাৰিছিল দাৱলি দাৱ আছিল মোৰ যিটো দাৱত মই মাস্ক কটা দাৱ লাগিছে তাৰ হাতত এতিয়া ক'ত আছে দাখন থানা পুলিচলৈ নাই নাই ছোৱালীজনী এতিয়া ছোৱালীজনী ডিব্ৰুগড় আছে মেডিকেলত আছে কেনেকুৱা আছে আজি ফোন আহিছে এতিয়া 9টা বজাত উঠি থকালে ইয়াক মাৰিলে হাত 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 কাটি মইতো দেখা নাই লৈ গ'লে হাতো কাটিলে তাত বাথৰুম গৈছে বাথৰুম তাৰপিছত কি হ'ল সি মানে ঘূৰি আহোঁতে পিছফালৰ পৰা মৰিয়ালে তাৰ বৰ্তা ল'ৰাটো দেখিলে দেখি কিনে সি তাক ধৰিলে ধৰি গাড়ীয়ান বোলে হস্পিটেল এনেকৈ হুলস্থুল হোৱা মই মানে আহিছোঁ আহি ইমানেই শুনিলোঁ শুনাৰ পিছততো আহি দেখিছোঁ সঁচাকৈ কন্দা কটা যিজন ল'ৰাই ধৰক কাটিলে তেওঁ ক'ত গ'ল পিছত কেনেকৈ পলাই গ'ল নেকি সি পলাই গ'ল বোলে বাকী ল'ৰাবিলাকে কৈছে এই গোবিন্দ হোটেলৰ সেই পিন্ধি পলালে মোবাইলটো পাইছে বুলি শুনিলোঁ চেণ্ডেলো পৰি আছে মোবাইলটো ক'ত পালে এই পাৱৈৰ ওচৰত মানে কি ধাবাৰ ওচৰত ফোনযোগে সংযুক্ত হৈছোঁ আমাৰ ডিব্ৰুগড়ৰ সাংবাদিক জেছিম আহমেদৰ সৈতে জেছিম যি ধৰণৰ ঘটনা ঘটিল অতি নৃশংসতাৰ পৰিচয় দিলে এই যুৱকজনে প্ৰেমিকাক ইমান ভয়ংকৰভাৱে আক্ৰমণ কৰিছে আৰু বৰ্তমান যুৱতীগৰাকী জীৱন মৃত্যুৰ সৈতে যুঁজিছে কিন্তু আকাশ দত্ত ড্ৰাগছ আসক্ত যুৱকজন বৰ্তমান পলাতক আৰু যুৱতীগৰাকী আমি ঠিক শেহতীয়া তথ্য পাইছিলোঁ অসম চিকিৎসা মহাবিদ্যালয়ৰ ENT বিভাগত এক জটিল অস্ত্ৰোপচাৰ ডিঙিত আঘাত কৰা হৈছে চোফা অস্ত্ৰৰে আৰু যুৱতীগৰাকীক
চিকিৎসকৰ এটা দলে যথেষ্টভাৱে আচলতে পৰীক্ষা নিৰীক্ষা কৰিছে গোটেই দিনটো আৰু এটা সংকটজনক অতি সংকটজনক অৱস্থাত আছে বুলি আমাক অসম চিকিৎসা মহাবিদ্যালয় কৰ্তৃপক্ষই জানিবলৈ দিছে আৰু আমি শেহতীয়াকৈ অসম চিকিৎসা মহাবিদ্যালয় কৰ্তৃপক্ষৰে যোগাযোগ কৰিছিলো। তেওঁলোকে জনাইছিলে যে অলৰেডি দুবছৰকৈ তেল যে দুটা ইউনিট যথেষ্ট তেল নিৰ্গত হৈছে যি অংশত তেওঁলোকে আঘাতপ্ৰাপ্ত হৈছে সেই অঞ্চলত ডি আৰু সেই সেই অংশটোক সেই ডিঙিৰ পৰা আচলতে তেল যথেষ্ট নিৰ্গত হোৱাৰ সম্ভাৱনা থাকে কোনোবা আঘাত পালে আৰু সেই হৈ আচলতে হয় অতিকৈ ভয়ংকৰ হিহনকাৰী ঘটনা। আমি বিদায় লৈছো আপোনাৰ পৰা, ধন্যবাদ আমাক এইখিনি তথ্য আপুনি দিলে। কিন্তু সঁচাকৈ আপুনি কল্পনা কৰি চাওক, এগৰাকী যুৱতী বাথৰুমলৈ গৈছে নিশা আৰু তাৰ পিছতে উভতি অহাৰ সময়তে পিছফালৰ পৰা আহি ঘপিয়াইছে দাৰে ডিঙিয়ে মূৰে অতি ভয়ংকৰভাৱে আঘাতপ্ৰাপ্ত যুৱতীগৰাকী। বৰ্তমান তেজৰ প্ৰয়োজন হৈছে আৰু তাৰপিছত এতিয়া চিকিৎসকে অস্ত্ৰোপচাৰ কৰি গৈছে। কিন্তু তাৰ মাজতে এই শিহৰণকাৰী ঘটনা, এই যুৱকজন কিন্তু পলাতক আৰু যুৱকজন আকাশ দত্ত নামৰ যুৱকজন ড্ৰাগছ আসক্ত এজন যুৱক বুলিও জানিব পৰা গৈছে। অভিযুক্তক বিচাৰি আৰক্ষী আৰম্ভ কৰিছে অভিযান। ধুবুৰী গৌৰীপুৰত কৰ বৃদ্ধিক লৈ সৃষ্টি হৈছে তীব্র প্ৰতিক্ৰিয়া। গৌৰীপুৰ পৌৰসভাৰ দ্বাৰা নিৰ্ধাৰিত অস্বাভাৱিক কৰ জাপি দিয়াৰ বিৰুদ্ধে জাঙুৰ খাই উঠিছে নগৰবাসী। বৰ্ধিত গৃহ কৰ বাতিল, প্ৰধানমন্ত্ৰীৰ আৱাস গৃহ সম্পূৰ্ণভাৱে কৰমুক্ত কৰা আদি বিভিন্ন দাবীত অহা 9 মাৰ্চত ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰাৰ হুংকাৰ দিছে ৰাইজে। ইফালে কৰ বৃদ্ধিৰ ৰাজহ কাণ্ডক লৈ দেওবাৰে গৌৰীপুৰ নাগৰিক সুৰক্ষা মঞ্চৰ উদ্যোগত এখন প্ৰতিবাদী সভাও আয়োজন কৰা হয়। শিক্ষিত যুবক, মই আজি 25 বছৰ এটা প্ৰতিষ্ঠানত কাম কৰি আছোঁ, নীলিমা ষ্টুডিঅ'ত কাম কৰি আছোঁ। মই BPL কেটাগৰী হয়। মোক প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ পৰা ঘৰ দিছে, মোক দিছে আৰু মোৰ ভাইটিও পাইছে। তাৰ যেতিয়া আমি ঘৰটো পাইছিলোঁ আমি আনন্দ পাইছিলোঁ যে যাওক আমাৰ থকাৰ যিটো মানে বৰ্ষা বাৰিষাৰ পৰা মানে ৰদ বতৰ বৰষুণৰ পৰা যিটো ৰক্ষা পাবৰ কাৰণে নৰেন্দ্ৰ মোদী যিটো আমাক স্কিম দিছে প্ৰাইম মিনিষ্টাৰ, আমি খুব আনন্দিত হৈছিলোঁ। কিন্তু এইবাৰ আনন্দৰ বিপৰীতে এনেকুৱা আমাৰ মানে মূৰৰ ওপৰত টেক্স জাপি দিছে। আমি আগতে দিছিলোঁ টেক্স 120 টকা, এতিয়া সেই টেক্সটো বাঢ়ি গ'ল। মই ঘৰ পাইছোঁ BPL কেটাগৰী ঘৰ, মোৰ হ'ল 1500 something, মোৰ সৰু ভাই যিটো পাইছে ইয়াৰ হ'ল 2000 টকাৰ ওপৰত, আৰু মোৰ যিটো মেজ ভাই এইটো আগৰ আমি 120 টকা টেক্স দিছিলোঁ, তেখেতৰ আহিলে 600 ওপৰত, মোৰ বা 4000 ওপৰত টেক্স আহিল আমাৰ। এইটো কেনেকুৱা যুক্তিসংগত কথা হ'ল? সময় এইখিনিতে আন এটা বাণিজ্যিক বিৰতিৰ। জন ঔষধি কেন্দ্ৰ পৰ মিলনে বালি দবাও কে
রাজিরে পৰা আৰম্ভ বৰপেটা সত্ৰ দৌল মহোৎসৱ চাৰিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে বৰপেটা সত্ৰৰ বিখ্যাত এই দৌল মহোৎসৱ। দৌল মহোৎসৱ বুলি ক'লে এক অনামী পুলকত নাচি উঠে বৰপেটাবাসীৰ দেহ মন প্ৰাণ। দৌল মহোৎসৱৰ কাৰ্যসূচী অনুসৰি আজি বনোৎসৱ, মঙলবাৰ আৰু বুধবাৰে ভৰদৌল আৰু বৃহস্পতিবাৰে অনুষ্ঠিত হ'ব হুৱেৰি বা ফাকুৱা। বৰপেটাত সৰ্বত্ৰ এতিয়া এইধৰণে হোলী গীতৰ মূৰ্চনা, সকলোবোৰ গৈছে হোলী গীতৰ সুৰ চাৰিওফালে আৰু মুখৰিত হৈ পৰিছে হোলী গীতেৰে আকাশ পতা। আচলতে স্বৰ্গীয় অনুভৱ বুলি ক'লে ভুল নহ'ব। বৰপেটালৈ আচলতে কেতিয়াও মোৰ সৌভাগ্য হোৱা নাছিল অহাৰ। আজি প্ৰথম আহিছো, কলীয়া গোঁসাই আচলতে লৈ আহিছো আজি ইয়ালে। সকলোলৈ পবিত্ৰ দৌল উৎসৱৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছো। মজা বৰপেটাত দৰে হোলী ক'ত হ'ব নোৱাৰি, বেষ্ট হোলী। আৰু বৰপেটা হোলী আজিৰ পৰা আৰম্ভ, 7 দিন হ'ব, 9 তাৰিখে শেষ হ'ব। আৰু মই প্ৰত্যেক বছৰে আহো, হোলী মানে বৰপেটা। ৰেক প্ৰতিবেদন আগবঢ়াম আমাৰ বৰপেটাৰ সাংবাদিক নিৰঞ্জন দাসৰ। এয়া হৈছে বৰপেটা সত্ৰৰ পৰিৱেশ। আৰু বৰপেটাত এইবাৰ 4 দিনীয়াকৈ দৌল মহোৎসৱ আৰম্ভ হ'ব। ইতিমধ্যে আৰম্ভ হৈছে আজিৰ পৰা দৌল মহোৎসৱ। আজি দৌলৰ প্ৰথমটো দিন মন্যোৎসৱ বা গণ্ড যাত্ৰা, আৰু দুদিনকৈ ভৰদৌল হ'ব। ভৰদৌল দুদিনীয়াকৈ 8 মাৰ্চ আৰু 8 মাৰ্চ অৰ্থাৎ অহাকালি আৰু পৰহি হ'ব ভৰদৌল, আৰু হুৱেৰি হ'ব 9 তাৰিখে, 9 মাৰ্চত হ'ব হুৱেৰি। যি হুৱেৰিৰ কাৰণে অপেক্ষা কৰিছে, আৰু বিশেষকৈ দৌলটোৰ কাৰণে বৰপেটাবাসীয়ে অপেক্ষা কৰি থাকে। আৰু এয়া যি বৰপেটাৰ পৰিৱেশ, মই সমগ্ৰ বৰপেটাৰ পৰিৱেশ দেখুৱাইছো। বৰপেটা সত্ৰৰ সমগ্ৰ পৰিৱেশ লোকেল অভিকাৰণ্য হৈ পৰিছে, কাৰণ কিছু সময় পাছতে ইয়াতে যি ৰাইজিং ক্লাবৰ দ্বাৰা আয়োজিত বুলবুলনি বা বাদবুলনি এটা যি হোলীৰ প্ৰতিযোগিতা হ'ব, সেই হোলীৰ প্ৰতিযোগিতা হ'ব। বিভিন্ন দল সমূহ আহিছে আৰু ইয়াত একত্ৰিত হৈছে হোলী গীত গাবলৈ। এনেধৰণে যি বৰপেটাৰ বিখ্যাত দৌল, সেই বিখ্যাত দৌলৰ আৰম্ভণি ইতিমধ্যে আৰম্ভণি হৈছে, আৰু লোকেল অভিকাৰণ্য হৈ পৰিছে। বিভিন্ন দল আহি ইয়াত উপস্থিত হৈছে। মই কিছু ভিতৰলৈ যাম আৰু এটা নগাঁৱলৈ যদি লৈ যাওঁ আপোনালোকক, নগাঁৱত এইবাৰ কিন্তু গ্ৰীণ হোলী। নগাঁও মহাবিদ্যালয় আৰু নগাঁও পৌৰসভাৰ অভিনৱ এটা পদক্ষেপ, প্লাষ্টিক নহয়, বাঁহৰ ফিচকাৰীৰে খেলক হোলী। শাক পাচলিৰ ৰঙেৰে হোলী উদযাপন, প্ৰাকৃতিক ৰঙেৰে হোলী খেলাৰ আহ্বানেৰে নগাঁও মহাবিদ্যালয়ৰ NSS গোটৰ আগতীয়া হোলী উদযাপন। নগাঁও মহাবিদ্যালয়ৰ লগতে নগাঁও প্ৰেছ ক্লাবতো উদযাপন কৰিলে আগতীয়া হোলী। ছালৰ উপকাৰী হালধি, বেচন, মুলতানি মাটিৰ লগতে বিট, গাজৰ আদিৰে প্ৰাকৃতিকভাৱে তৈয়াৰী বা এই ধৰণৰ সামগ্ৰীৰে গ্ৰীণ হোলী উদযাপন কৰাৰ বাবে আহ্বানেৰে নগাঁও মহাবিদ্যালয়ৰ এই NSS গোটটোৱে আয়োজন কৰিছে গ্ৰীণ হোলীৰ।
আর এক প্রতিবেদন আগবহাল নগাঁর পর আমার সাংবাদিক নীলোৎপল বরা। নগাঁও মহাবিদ্যালয় এনএসএছ গোট আর ইকো ক্লাবর সহযোগত এবার প্রাকৃতিক রঙে ফাকুয়া উৎসব উদযাপন নামের এক উৎসব উদযাপন করেছে আর সহযোগ করেছে নগাঁও পৌরসভায়। নগাঁও পৌরসভার কর্মকর্তা আছে, কিন্তু মই প্রথমে নগাঁও মহাবিদ্যালয়ের অধ্যক্ষ সর্বগতী স্যার আছে, স্যার আপনার যাবার চেষ্টা করবেন এক সুন্দর। তারমানে আমার যদি পরিবেশ নগাঁর বিশেষ পরিবেশ তো যথেষ্ট একটা উদ্বিগ্ন হবলগীয়া হয়েছে, ইয়ার এয়ার কোয়ালিটি ইন্ডেক্সটো যথেষ্ট পরিমাণে বাড়ি গেছেগে, কোয়ালিটি ভাল কোয়ালিটি নাই এটা। সেইকাৰণে আমি সকলো ছাত্রছাত্রী সচেতন করব খুঁজিছো যে আমি কেমিক্যালবিলাক বর্জন করো, নো টু কেমিক্যাল কালার, অনলি উইল ইউজ দ্য অর্গেনিক কালার। আমি প্রকৃতির বুকু যদি রং আছে যাতে সেই রঙটো আমি ব্যবহার করো, সেইটাই আমার আমি মেসেজ দিব খুঁজছো। আজি আমার পৌরসভায় সহায় করেছে, গতি পৌরসভার আমার সভানেত্রী আর উপসভাপতিকে আমি ধন্যবাদ জ্ঞাপন করছো, তেখেতসকলে আমাক সহায় করেছে এই মেসেজ তৈয়ার করার ক্ষেত্রে। নগাঁও পৌরসভায় এবার চেষ্টা করেছে, সমাজলে একটা বার্তা দিবলে চেষ্টা করেছে, আমি কেমিক্যাল রং নেখেলি, আমি প্রাকৃতিকভাবে ফাল্গু উৎসবটো পালন করিম। আর আমি যে বাঁহর ফিস্কারি ব্যবহার করব, আমি প্লাস্টিক যেহেতু বর্জন করব, আর আমি পানি কম যিমান পরিমাণে কম খরচ করিব পারো পানি সংরক্ষণত যাতে সহযোগ করে, সেই উদ্দেশ্য লৈ আমি নগাঁও পৌরসভায় আজি সজাগতা বিভিন্ন শিবির আরম্ভ করেছো। নিশ্চয় নগাঁও মহাবিদ্যালয় ছাত্রীসকল আছে, এক উখল মখল পরিবেশ, নগাঁর পৌরপতি আছে, আমি তেওঁৰ ওচৰলৈ যাম। কিন্তু প্রথমে সিম্পি বর্তমানে আগতীয় হোলী শুভেচ্ছা জানাইছো, আর আপনার জড়িয়ে সমগ্র অসমবাসীকেও হোলির শুভেচ্ছা জানালো। এই পদক্ষেপ দেখি নিশ্চয় গম পাইছে আমি প্রাকৃতিক যুক্ত ক্ষমতা, আমি যিনি ভারসাম্যতা অকমান কি কম ভারসাম্যতাহীনতা থাকা নিচিন অনুভব করছো, সেই সেউজীয়া প্রকৃতিখানক সেউজীয়া করে রাখার একটা ক্ষুদ্র প্রয়াস আমার ফলের সমাজে সেই বার্তাটা প্রেরণ করব বিচারিছো। আমার ফলের আমি বাঁহর ফিস্কারি দিছো যাতে প্লাস্টিক বর্জন হয়, আর বেলুন যুন পানির বেলুন ব্যবহার করে তারপরও বহুখিন বিনষ্ট হয় প্রকৃতির হেঁ ভারসাম্যতা। তো সেইকারণে সর সরকে যদি আমি এনেকে আগবাহ দেখিছে, মূর হাতত এটা গোলাপ আছে, গোলাপর পাপড়ি আছে, আমি এইখিন লো পেলে ইয়ার জড়িয়ে নিম হালধি বিটরুট প্রাকৃতিকভাবে যিখিন রং উপলব্ধ সেইখিন দি পেলে আমি ব্যবহার করবলে চেষ্টা করেছি। নিশ্চয় ধন্যবাদ জানাইছো। নগাঁর পৌরপতি আছে নগাঁও পৌরসভার, বাইদেউ পৌর প্রথমেতে হোলির শুভেচ্ছা জানাইছো, আর পৌরসভায় সহযোগ করেছে এবার সুন্দর এক অনুষ্ঠান কি কব। হয়, আমি এই অনুষ্ঠানের যোগেদি সকলো রাইজকে আহ্বান করব বিচাৰিছো যে আমি এক অতিকে কম খরচর ভিতরতে প্রাকৃতিক রঙের রঙেরে আমি ফাকুয়া খেলিব লাগে, আর কেমিক্যাল আর প্লাস্টিকর বস্তু আমি সম্পূর্ণরূপে বর্জন করব লাগে, সকলকে ফাকুয়ার শুভেচ্ছা থাকে। নিশ্চয় কেমিক্যাল আর প্লাস্টিক বর্জন করব লাগে, নগাঁও পৌরসভায় কে আহ্বান জানাইছে। মতে কইছো হালধি আছে, কি কি আছে, আমি ডক্টর সুতিয়া আছে প্রফেসর স্যার, আপনি আমি হয় আমি প্রাকৃতিক হলে আমি হালধি আমার স্থানীয়ভাবে উপলব্ধ, আমি তারপর বিতরপা নার্জি ফুলেরপা জেতুকারপা রং করা আর পিঠাগুড়ি এইবিলাকর যোগেদি আমি প্রাকৃতিকভাবে উপলব্ধ যা সামগ্রী সামগ্রী আমি রং করবল, আমি সকলে গম পাইছো যে প্রাকৃতিকভাবে উপলব্ধ এই রংবিলাক আমার ছালর কোনো ক্ষতি নকরে, আর বজারত যাক আমার কেমিক্যালের প্রস্তুত সামগ্রী রং আছে সেই রংবিলাকে আমার ছালকে ধরে বিভিন্ন রোগ সৃষ্টি করার উপরও আমার প্রাকৃতিক পরিবেশও বিনষ্ট হব পারে। গতি আমি ছাত্রছাত্রীসকলের যোগেদি এই বার্তা লই যাব বিচারিছো যে আমি প্রাকৃতিকভাবে উপলব্ধ সামগ্রী এইবার ফাকুয়া আমি উদযাপন করো, আর এই আমি বার্তাটা আমি সমাজের বৃহত্তর সমাজ লৈ যাব বিচারিছো। নিশ্চয় মই দেখাইছো এক ছাত্রছাত্রী, মই দেখাইছো অতি সুন্দরকে উদযাপন করেছে প্রাকৃতিক রঙের তেওঁলোকে হোলি খেলিছে। প্রসঙ্গ কুকুর ভক্ষণ, মহারাষ্ট্র বিধায়ক বাচ্চু কাদর বিরুদ্ধে এজাহার দিছে তেজপুর আরক্ষী থানাত, এজাহার দাখিল করেছে প্রহার জনশক্তি পার্টির নেতা বাচ্চু কাদর বিরুদ্ধে, এজাহার দাখিল করেছে জিয়াবুর রহমান খানে, জাতীয় ধর্মীয় সংখ্যালঘু শক্তির সভাপতি জিয়াবুর রহমান খান আর দাখিল করেছে এজাহার তেজপুরত। মহারাষ্ট্র সেই বিধায়কগীর বিরুদ্ধে যীগী বিধায়কে এই মন্তব্য করেছিল যে মহারাষ্ট্রের বাতর কুকুরব পঠিয়াই দিব লাগে অসমলৈ, কিয়নো অসমৰ মানুহে হেনো কুকুর ভক্ষণ করে, ইয়াত কুকুরের মাংসর চাহিদা আছে, একো একোটা কুকুর 8-10 হাজার টাকা বিক্রি হয়, আর এই কুকুর ভক্ষণ কুকুরের গোটেই প্রসঙ্গটোতে যথেষ্ট তোলপাড় লাগিছে, যথেষ্ট বিতর্কর সৃষ্টি হয়েছে। আর মহারাষ্ট্রের বিধায়ক বাচ্চু কাদর বিরুদ্ধে এজাহার দিছে তেজপুর আরক্ষী থানাত, প্রহার জনশক্তি পার্টির নেতা বাচ্চু কাদর বিরুদ্ধে এজাহার দিয়াগৰাকী হয়েছে জিয়াবুর রহমান খান, জাতীয় ধর্মীয় সংখ্যালঘু শক্তির সভাপতি খান। আর এই মুহূর্তে একটা গুরুত্বপূর্ণ খবর, নকছাড়ির দেবাশিষ গগৈ হত্যাকাণ্ডের চূড়ান্ত রায়দান, মুঠ
উঠৰ অভিযুক্তৰ এঘাৰজনক যাৱজ্জীৱন কাৰাদণ্ড আদালতে বিহিছে। সাত অভিযুক্তক দোষমুক্ত ঘোষণা কৰিছে যোৰহাট জিলা সত্ৰ ন্যায়াধীশ আদালতে চূড়ান্ত ৰায়দান প্ৰদান কৰিছে। আঢ়ৈ বছৰীয়া যুঁজৰ অন্তত ন্যায় লাভ কৰিছে পৰিয়ালৰ লোকে। 2020 চনৰ 29 মে' বিয়লি গাভৰু চাহ বাগিচাত এদল লোকৰ বৰ্বৰ আক্ৰমণৰ বলি হৈছিল দেৱাশীষ গগৈ নামৰ যুৱকজন। দেৱাশীষ হত্যাকাণ্ডৰ 18জন অভিযুক্ত বৰ্তমান কাৰাৰুদ্ধ হৈ আছে। নকছাৰীৰ দেৱাশীষ গগৈ হত্যাকাণ্ডৰ এই চূড়ান্ত ৰায়দান মুঠ 18 অভিযুক্তৰ 11জনক যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত কৰিছে আদালতে। ইয়াৰে সৈতে বাতৰিৰ পৰা বিদায় লম। নমস্কাৰ।